ন্যায়াধীশৰ এম এম এছ ফাইডেল ষ্টেনোগ্ৰাফাৰৰ সৈতে অতিৰিক্ত ছেচন ন্যায়াধীশৰ আপত্তিজনক ভিডিঅ' ভাইৰেল দুয়োগৰাকী ৰাউজ এভিনিউ আদালতত কৰ্মৰত নমস্কাৰ মই ডলি আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট দিল্লীত ন্যায়াধীশৰ এম এম এছ ভাইৰেল ষ্টেনোগ্ৰাফাৰৰ সৈতে অতিৰিক্ত ছেচন ন্যায়াধীশৰ আপত্তিজনক ভিডিঅ' ভাইৰেল দুয়োগৰাকী ৰাউজ এভিনিউ আদালতত কৰ্মৰত দুয়োগৰাকীকে নিলম্বন দিল্লী উচ্চ ন্যায়ালয়ৰ ঘটনাৰ তদন্তৰ বাবে কমিটি গঠনৰ নিৰ্দেশ ন্যায়ালয়ৰ অৱশ্যে ভিডিঅ'টোক ভুৱা আখ্যা দিছে ষ্টেনোগ্ৰাফাৰগৰাকীয়ে দিল্লীত এগৰাকী ন্যায়াধীশ আৰু ষ্টেনোগ্ৰাফাৰৰ এম এম এছ ভাইৰেলক লৈ তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছে দিল্লীৰ ৰাউজ এভিনিউ আদালতৰ এগৰাকী অতিৰিক্ত এগৰাকী ষ্টেনোগ্ৰাফাৰ আৰু ন্যায়াধীশৰ মাজত চলিছিল অতিৰিক্ত ছেচন আৰু তেনেধৰণৰে এক আপত্তিজনক ভিডিঅ' শেহতীয়াকৈ ভাইৰেল হৈ যাক লৈ এতিয়া তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে দিল্লী উচ্চ ন্যায়ালয়ে দুয়োগৰাকীকে নিলম্বন কৰিছে তদুপৰি চৰকাৰে শীঘ্ৰে ছ'চিয়েল মিডিয়াত এই ভিডিঅ' ব্লক কৰাৰো দিছে নিৰ্দেশ দিল্লী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ যশৱন্ত বৰ্মাই নিৰ্দেশটোত কৈছে যে ভিডিঅ'টোৱে দুয়োগৰাকী ব্যক্তিৰে ক্ষতি কৰাৰ সম্ভাৱনা আছে ভিডিঅ'টোৰ সন্দৰ্ভত তদন্ত কৰিবলৈ ন্যায়ালয়ে এখন কমিটি গঠনৰ নিৰ্দেশ দিয়াৰ লগতে ন্যায়াধীশগৰাকীৰ কোঠালীত কেনেকৈ ভিডিঅ'টো বনোৱা হ'ল সেই সন্দৰ্ভতো তদন্তৰ নিৰ্দেশ দিছে আনহাতে ষ্টেনোগ্ৰাফাৰগৰাকীয়ে ভিডিঅ'টোক ভুৱা আখ্যা দিছে আৰু ভিডিঅ'টো ভাইৰেল হোৱাৰ পৰা বন্ধ কৰিবলৈ আদালতত আবেদন জনাইছে আদালতে মহিলাগৰাকীৰ বিৰুদ্ধেও ইতিমধ্যে তদন্তৰ নিৰ্দেশ দিছে আৰু এনেদৰে দেখা গৈছে দিল্লীত এগৰাকী ন্যায়াধীশৰ এম এম এছ ভাইৰেল হৈ পৰিছে ষ্টেনোগ্ৰাফাৰৰ সৈতে চলিছিল অতিৰিক্ত ছেচন আৰু অতিৰিক্ত ছেচনৰ এই ভিডিঅ' আপত্তিজনক ভিডিঅ' শেহতীয়াকৈ ভাইৰেল হৈ পৰিছে দুয়োগৰাকী ৰাউজ এভিনিউ আদালতত কৰ্মৰত দুয়োগৰাকী ব্যক্তিকে ইতিমধ্যে দিল্লী উচ্চ ন্যায়ালয়ে নিলম্বন কৰিছে ঘটনাৰ তদন্তৰ বাবে কমিটি গঠনৰ নিৰ্দেশ দিছে ন্যায়ালয়ে ভিডিঅ'টোক অৱশ্যে পুৱা আখ্যা দিছে ষ্টেনোগ্ৰাফাৰগৰাকীয়ে দিল্লীত এগৰাকী ন্যায়াধীশ আৰু ষ্টেনোগ্ৰাফাৰ এই এম এম এছ ভাইৰেলক লৈ এতিয়া তীব্ৰ বিতৰ্কৰ সূচনা হৈছে দিল্লীৰ ৰাউজ এভিনিউ আদালতৰ দুয়োগৰাকী কৰ্মৰত